Hello everyone, welcome to my YouTube channel Commerce Doubt Clear P Vishwas. ভিডিওটোত আমি পঢ়িছিলোঁ টাইপস অফ সাবসিডিয়ারি কোম্পানী এণ্ড তাৰ ভিতৰত হোলি অন সাবসিডিয়ারি এণ্ড পাৰ্টলি অন সাবসিডিয়ারি আৰু প্ৰিপাৰেশ্যন কৰিব লাগিছিলে কনসলিডেটেড বেলেন্স शीट। এতিয়া আমি সেই কনসলিডেটেড বেলেন্স शीटৰ বিষয়ে চাম। কনসলিডেটেড বেলেন্স शीट প্ৰিপাৰেশ্যন অফ কনসলিডেটেড বেলেন্স शीट। মানে কি হয়, দুটা ধৰণৰ আছিলে। আমি হোলি অন সাবসিডিয়ারি এণ্ড পাৰ্টলি অন সাবসিডিয়ারি দুটা মেথড আছিলে। হোলি অন সাবসিডিয়ারিৰ ভিতৰত কি আছিল চাওক। Where the subsidiary is wholly on subsidiary, the whole of the pre-acquisition profit by reserve belong to the holding company. The holding company will treat such as capital profit. এইটো মানে কি কৈছে, যেতিয়া আমি প্ৰিপাৰেশ্যন কৰোঁ কনসলিডেটেড বেলেন্স शीट, এই মেথডটোত যদি কয় সাবসিডিয়ারি ইজ হোলি অন সাবসিডিয়ারি, তেতিয়া আমি ধৰিব লাগে প্ৰি একুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভ বিলং টু দি হোল্ডিং কোম্পানী, আৰু আমি প্ৰি একুইজিশ্যন প্ৰফিটটোক কেপিটেল প্ৰফিট বুলিও ক'ব পাৰোঁ। ঠিক আছে, প্ৰিপাৰেশ্যন অফ কনসলিডেটেড সাবসিডিয়ারিত এই সাবসিডিয়ারি যেতিয়া সাবসিডিয়ারি বনাম হোলি অন সাবসিডিয়ারি, এই হোলি অন সাবসিডিয়ারি এই মাত্ৰ মই আপোনাক যেতিয়া কনসলিডেটেড বেলেন্স शीट এই মেথডটো। আৰু এটা আছে, তৃতীয়টো হ'ল বি নম্বৰটো হ'ল where the subsidiary is partly on subsidiary company. Where the subsidiary is partly on subsidiary, that is the part of the share capital and own of the shareholder. The whole pre-acquisition profit বা ৰিজাৰ্ভ বিলাক কি ৰিজাৰ্ভ be shared by the holding company and minority shareholder in the ratio of their holding. যেতিয়া আমি প্ৰিপাৰেশ্যন কৰোঁ চাওঁ, এই মাত্ৰ ক'লোঁ হোলি অন পাৰ্টলি অন সাবসিডিয়ারি। যেতিয়া প্ৰিপাৰেশ্যন কৰোঁ পাৰ্টলি অন সাবসিডিয়ারি মানে কনসলিডেটেড বেলেন্স शीटৰ ক্ষেত্ৰত কি হয়, এই মেথডটোত যদি কয় সাবসিডিয়ারি ইজ হোলি অন সাবসিডিয়ারি, তেতিয়া আমি ধৰিব লাগে প্ৰি ইকুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভটোক ৰিলেটেড টু দি হোল্ডিং কোম্পানী এণ্ড মাইনৰিটি শ্বেয়াৰ হোল্ডাৰ। ঠিক আছে, আমি যেতিয়া প্ৰিপাৰেশ্যন কৰিব লাগিব কনসলিডেটেড বেলেন্স शीट বা CBS, তেতিয়া আমি আইটেমছ লাগিব, আইটেমছ অফ কেপিটেল প্ৰফিট। কেপিটেল প্ৰফিটৰ কাৰণে যেতিয়া আমি কেপিটেল প্ৰফিট কেলকুলেশ্যন কৰিম, তেতিয়া আমাৰ আইটেমছবিলাক থাকিব চিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্ট। চিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্টটো হ'ল SPR একাউণ্ট, আৰু দ্বিতীয়টো হ'ল কেপিটেল ৰিজাৰ্ভ একাউণ্ট। কেপিটেল ৰিজাৰ্ভ একাউণ্ট লাগিব জেনেৰেল ৰিজাৰ্ভ একাউণ্ট, সাৰপ্লাছ ইন দ্য ষ্টেটমেণ্ট অফ প্ৰফিট এণ্ড লছ একাউণ্ট, আৰু এমাউণ্ট অফ দি প্ৰফিট আৰ্ন ফ্ৰম দি বেলেন্স शीट এণ্ড দি ডেট অফ একুইজিশ্যন, এইবিলাকৰ কৰিব লাগিব। তেতিয়া আমি চাওঁ প্ৰিপাৰেশ্যন কৰিম কনসলিডেটেড বেলেন্স शीट। এইমাত্ৰ ক'লোঁ কনসলিডেটেড বেলেন্স शीट, তেতিয়া আমি প্ৰি আৰু পষ্ট একুইজিশ্যন প্ৰফিট দুটা পাম। প্ৰি আৰু পষ্ট একুইজিশ্যন পাম। এক নম্বৰটো চাওক, প্ৰি একুইজিশ্যন প্ৰফিটটোক আমি কেপিটেল প্ৰফিট বুলি কওঁ, আৰু পষ্ট একুইজিশ্যন প্ৰফিটটোক ৰেভিনিউ প্ৰফিট বুলি কওঁ। আৰু প্ৰি একুইজিশ্যন প্ৰফিটটো এতিয়া চাওক, মিনিং অফ প্ৰি একুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভটো এনেকুৱা প্ৰফিট হয় যোনটো আৰ্ন কৰে সাবসিডিয়ারি কোম্পানীৰ দ্বাৰাহে আৰ্ন কৰা হয় দ্য ডেট অফ একুইজিশ্যন অফ বাই দি হোল্ডিং কোম্পানী। আৰু প্ৰি একুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভটোক কনচিডাৰ কৰে কেপিটেল প্ৰফিট অফ দি হোল্ডিং কোম্পানী। আৰু প্ৰি একুইজিশ্যন প্ৰফিট যোনটো থাকে, সেই প্ৰফিটটোক আমি কি বুলি ক'ব পাৰোঁ, কনচিডাৰ কৰিব পাৰোঁ বা ধৰি লয় সেইটো কেপিটেল প্ৰফিট অফ দি হোল্ডিং কোম্পানী। হোল্ডিং কোম্পানীৰ কেপিটেল প্ৰফিট হয়। ঠিক আছে, প্ৰি একুইজিশ্যন প্ৰফিটটো আমি মানে আৰ্ন কৰোঁ আৰ্ন কৰে সাবসিডিয়ারিৰ দ্বাৰা বিফৰ দি ডেট অফ একুইজিশ্যন। আৰু পষ্ট একুইজিশ্যন প্ৰফিটটো বা ৰিজাৰ্ভটোক এনেকুৱা প্ৰফিট বা ৰিজাৰ্ভ হয় যোনটো আৰ্ন কৰে আফটাৰ দি ডেট অফ একুইজিশ্যন অফ দি অফ শ্বেয়াৰ বাই হোল্ডিং কোম্পানী। আফটাৰ দি একুইজিশ্যন মানে এইটো আফটাৰ দি একুইজিশ্যনৰ পিছত কৰে আফটাৰ। আৰু পষ্ট একুইজিশ্যন প্ৰফিট বা ৰিজাৰ্ভ ইজ কনচিডাৰ এজ ৰেভিনিউ প্ৰফিট অফ হোল্ডিং কোম্পানী। পষ্ট একুইজিশ্যন প্ৰফিটটোক আমি হোল্ডিং কোম্পানীৰ ৰেভিনিউ প্ৰফিট বুলি ক'ব পাৰোঁ। বন্ধুসকল, যদি ভিডিঅ'টোত আপোনালোকক কিবা হেল্পফুল হৈছে, তেনেহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু শ্বেয়াৰ কৰিব। আৰু বন্ধুসকল, শেষত আৰু এটা কথা, লগতে লাইক কৰিবলৈ নাপাহৰিব যদি আপোনালোকৰ ভাল লাগিছে বা আপুনি ইয়াৰ পৰা কিবা এটা শিকিবলৈ পাইছে, তেনেহ'লেহে কৰিব। ধন্যবাদ।